am Niharika and welcome to today's Q&A session. Today is World COPD Day and the theme for this year is Your Lungs for Life. On the occasion, we are pleased to bring to you an expert voice on chronic obstructive pulmonary disease, Dr. Kripesh Ranjan Sharma, who is a senior consultant of pulmonology and the HOD of pulmonology department at the Apollo hospitals in Guwahati, and he is going to enlighten us on how to steer clear of COPD. Swagatam sir. Thank you. আমার বহুত ভাল লাগিছে যে আপুনি অনুষ্ঠানটো ৰাখিছে আমাৰ দৰ্শকক COPD ৰ কথা অৱগত কৰাৰ কাৰণে প্ৰথমতে এইটো কওক যে COPD হয় কি আৰু কি কি হয় COPD হলে Okay, namaskar. COPD is a short form of chronic obstructive pulmonary disease. So, when patient suffer from COPD, patient will have breathing difficulty, coughing, and this problem usually gradually progressing. And patient will feel breathlessness. মানে তেওঁলোকৰ উশাহতে দিগদাৰি হ'ব যদি খুচ কৰে বা কিবা কাম কৰে আৰু তেওঁলোকৰ কাহ হৈ থাকিব ক্ৰনিক্যালি এইখিনি হ'ল মেইন লক্ষণ আৰু তাৰ উপৰি ভাগৰ লাগিব পাৰে আৰু কেতিয়াবা যদি কমপ্লিকেশ্যন হয় COPD লগত কাৰ্ডিয়াক কমপ্লিকেশ্যন ইউজুৱেলি থাকে তেতিয়া ভৰিও ফুলিব পাৰে তো এইবিলাক কমন লক্ষণ হয় COPD পেচেণ্টৰ ৰিস্ক ফ্যাক্টৰস কি আছে COPD কিহৰ কাৰণে হয় definitely there are several risk factors associated with COPD, but the most common risk factor is your smoking. So, যিমানে মানুহে বেছি দীঘলীয়াকৈ স্মোক কৰে তাৰ COPD হোৱাৰ চান্সটো বহুত বেছিকৈ থাকে আৰু দ্বিতীয়তে স্মোকিঙৰ বাহিৰেও কিছুমান বেলেগ ৰিস্ক ফেক্টৰ থাকে সেইবিলাক হ'ল যেনে এয়াৰ পলিউশ্যন then working in a very highly polluted area plus chemical exposure যদি prolonged exposure থাকে plus in rural areas য'ত আমাৰ ধৰি লওক গেছত নহয় they are cooking this wood as a fuel তো এইবিলাক ইউজ কৰিলে বাৰ্নিং উডৰ পৰা যিটো গেছ যদি প্ৰলং এক্সপোজাৰ হয় তেতিয়াহ'লেও COPD হ'ব পাৰে এণ্ড দেন আৰু ধৰি লওক মন্দিৰত যেতিয়া ধূপ ধূনাবিলাকৰ যদি প্ৰলং এক্সপোজাৰ হয় তেতিয়াও COPD হ'ব পাৰে so major risk factor for COPD is your smoking তাৰপিছত স্মোকিঙৰ লগতে নেক্সট ৰিস্ক ফেক্টৰ হ'ল পলিউশ্যন দেন তাৰপিছত বেলেগ ৰিস্ক ফেক্টৰ যেনে নক্সিয়াছ গেছ ফিউমছ বা পাৰ্টিকল যদি থাকে ডাষ্ট স্মোক এক্সপ'জাৰ যদি থাকে তো এইবিলাক মেজৰ ৰিস্ক ফেক্টৰ অফ COPD আজি COPD ডে হয় chronic obstructive pulmonary disease ডে হয় এটো অৱেৰনেছ স্প্ৰেড কৰিবৰ কাৰণে ডেটো পাতা হয় এটো অৱেৰনেছটো মানুহৰ মাজত কম নেকি COPD এৱেৰনেছটো মানুহৰ মাজত কম হয় কি ধৰি লওক ইউজুৱেলি COPD আমাৰ 40-50 ইয়াৰ্ছৰ পিছত ইউজুৱেলি ডেভেলপ হয় পেচেণ্টৰ আৰু তেওঁলোকে কি ভাবে যে ধৰি লওক যে খোজকাঢ়িলে ভাগৰ লাগিছে উশাহটো অলপ ছুটি হৈছে যে বয়স বেছি হৈছে কাৰণে মোৰ এইটো প্ৰব্লেম হ'ব পাৰে চ' দে মেনি টাইম ইগনোৰ দ্য প্ৰব্লেম এজ দ্য এজ ৰিলেটেড প্ৰব্লেম তাৰপিছত আৰু কেতিয়াবা বেলেগ বস্তু ভাবি বা বেলেগ বেমাৰ বুলি ভাবি মেনি টাইম ইগনৰো কৰা যায় কেতিয়াবা কাৰ্ডিয়াক প্ৰব্লেম বুলি ভাবি কাৰ্ডিঅলজি ডক্টৰৰ তাতে যোৱা যায় চ' লাঙৰ যিটো হেল্থ হয় বা লাঙৰ যিটো চেকআপ হয় সেইটো ইউজুৱেলি প্ৰপাৰলি নহয় তো মেনি টাইম COPD-টো ডায়েগন'চিছটো অলপ ডিলে হয় আৰু যেতিয়া ডিলে হ'ব তেতিয়াহ'লে পেচেণ্টৰ কমপ্লিকেশ্যন বেছি হ'ব আৰু পেচেণ্টৰ মেডিচিন ৰিকুৱাৰমেণ্ট বা ধৰি লওক তো বেছি হয় আৰু তেতিয়া প্ৰিভেণ্টিভ মেজাৰ বা যিবিলাক ফিজিঅ'থেৰাপি কৰিব লাগে সেইবিলাক কৰিবলৈ অলপ কমপ্লিকেশ্যন ডেভেলপ কৰে পেচেণ্টৰ পলিউশ্যনৰ কিবা ৰোল আছে নেকি ইয়াতে Yes, pollution is a important role because our lung is like an air filter. So whatever we inhale air, it will go inside our lungs. And if we inhale a polluted air, it will also go inside our lung. And since this is a filter, so it will trap all the polluting substance inside our lungs. So what will happen, the more we get ourselves exposed to pollution, the more our lung will be get affected and it will make it more weak. So যিকোনো ধৰণৰ পলিউশ্যনে আমাৰ লাংছৰ কাৰণে হানিকাৰক হয় স্মোকিং বহুত মানুহৰ মাজত ৰেম্পেণ্ট হয় তো স্মোকাৰ্ছৰ মাজত COPD কিমান বেছি দেখা যায় এইটো বৰ ইম্পৰ্টেণ্ট কুৱেশ্যন কাৰণ স্মোকিং কৰিলেও চবৰে COPD নহ'ব পাৰে বাট COPD-ৰ বাহিৰে there are several diseases that are related to smoking actually so around 30-40% who smoke in long term they will develop COPD that's
তাতছেও বেছি হ'ব পাৰে ডাটাটো টাইম টু টাইম বা ৰিজন টু ৰিজন কাউণ্ট্ৰি টু কাউণ্ট্ৰি অলপ ভেৰি কৰে তো সেইটো এটা কিন্তু স্মকিং কৰিলে অকল COPD হ'ব বুলি কথা নাই সাম পিপল ডেভেলপ লাং কেঞ্চাৰ সাম পিপল ডেভেলপ কৰ'নাৰী কাৰ্ডিয়েক ইছ্যুজ তো সেইবিলাকৰ COPD নহ'ব পাৰে তো স্মকিং এনিৱে ইজ এ হাৰ্মফুল থিং COPD হৈ কিনে পিছত কেঞ্চাৰ হোৱাৰ চান্সেছ থাকে নেকি চান্সটো নাথাকে বাট সিন্স স্মকিং ইজ এ কমন ৰিস্ক ফেক্টৰ ফৰ বোথ COPD এণ্ড কেঞ্চাৰ চ' COPD পেচেণ্টত কেতিয়াবা আমি কেঞ্চাৰৰ প্ৰব্লেম দেখা পাওঁ আৰু সেইটো হ'লে আৰু কমপ্লিকেট হয় বিকজ COPDৰ কাৰণে আমি কেঞ্চাৰটো ট্ৰিটমেণ্টটো প্ৰপাৰলি দিব নোৱাৰি বাট পেচেণ্টৰ ট্ৰিটমেণ্ট দিলেও প্ৰব্লেম বেছি কমপ্লিকেশ্যন হোৱাৰ চান্স এটা থাকে মানুহে কি মেজাৰ্ছ ল'ব লাগে কি প্ৰিকশ্যনছ ল'ব লাগে এনেকুৱা কি ষ্টেপছ ল'ব লাগে যে COPD নহয় Yes, so prevention is always better than cure. So preventing COPD, the basic thing is that patients should avoid smoking. তো স্মকিং চিজেশ্যনটো বহুত ইম্পৰ্টেণ্ট যিবিলাক মানুহৰ স্মকিং চিজেশ্যন কৰোঁতে দিগদাৰী হয় বা দে গেট এডিক্টেড টু ইট চ' সেই এডিকশ্যনটো কমাবলৈও কিছুমান ব্যৱস্থা আছে তো সেইবিলাক স্মকিং চিজেশ্যনৰ প্ৰচেছ কৰিব লাগে আৰু প্লাছ যদি পলিউশ্যন বা ধৰি লওক কিছুমান ৱৰ্কিং এনভাইৰমেণ্টত কনষ্টেণ্ট এক্সপ'জাৰ টু ডাষ্ট পিউম বা কেমিকেলছ থাকে সেইবিলাকৰ পৰা এভইডেঞ্চটো বহুত ইম্পৰ্টেণ্ট হয় মাস্কিং সাস্কিং কৰিব লাগে চাগে য়েছ যদি পলিউশ্যনত যোৱা যায় বা পলিউটেড এৰিয়াত যোৱা যায় তেতিয়াহ'লে মাস্ক ইউজ কৰিব লাগে আৰু যিমানে পাৰে সেইবিলাক এৰিয়াত যোৱাটো এভইড কৰিবই লাগে ট্ৰিটমেণ্ট কেনেকৈ হয় COPD গুৱাহাটীত কি আমাৰ এমিনিটিজ আছে ট্ৰিটমেণ্ট কৰিবৰ কাৰণে অ'কে ফাৰ্ষ্ট অফ অল COPDটো ডায়েগন'চিছ কৰিব লাগিব তাৰপিছত ডায়েগন'চিছ কৰিবলৈ আমাৰ এটা পালমনি ফাংচন টেষ্ট বুলি এটা টেষ্ট আছে বা স্পাইৰোমেট্ৰিও কোৱা হয় এইটো টেষ্টটো কৰিলে আমি COPD কিমান চিভিয়াৰ আছে সেইটো গম পোৱা যায় প্লাছ পেচেণ্টৰ চিমটম কিমান প্ৰব্লেম পাই আছে এইবিলাক বস্তু চাই আমি পেচেণ্টৰ ট্ৰিটমেণ্টটো ইউজুৱেলি আৰম্ভ কৰোঁ তো COPD পেচেণ্টত ইউজুৱেলি মেইন ট্ৰিটমেণ্ট অপশ্যন ইজ ইউৰ ইনহেল মেডিকেশ্যন চ' ইনহেলাৰ্ছ বা নেবুলাইজাৰ বা ৰটাকে বেলেগ ধৰণৰ আমি মেডিচিনটো ডেলিভাৰী কৰিব পাৰোঁ ডাইৰেক্টলি লাংছলৈকে তো সেইবিলাক অপশ্যন আমাৰ তাতে থাকে তো সেইবিলাক মেডিচিন প্লাছ লগত পেচেণ্টৰ কিছুমান এক্সাৰচাইজ শিকোৱা যায় প্লাছ যাতে COPD পেচেণ্টৰ যিহেতু লাংছৰ প্ৰব্লেম হয় আৰু তেওঁলোকৰ লাঙৰ ইনফেকশ্যন হোৱাটো বহুত ফ্ৰিকুৱেণ্টলি চান্স থাকে সেইকাৰণে কিছুমান ভেকচিনেশ্যনো লগাব দিয়া যায় চ' এনেকৈ এটা হলিষ্টিক এপ্ৰ'চ লাগে ফৰ COPD মেনেজমেণ্ট ক্লিনিকেল কি এৰেঞ্জমেণ্টছ আছে এবাৰ হৈ যোৱাৰ পিছত ক্লিনিকেলি কি কৰে আপোনালোকে চ' এবাৰ COPD হোৱাৰ লগে লগে আমি যেতিয়া কনফাৰ্ম কৰোঁ তেতিয়া পেচেণ্টক আমি নৰ্মেল মেডিচিনখিনি ষ্টাৰ্ট কৰি দিওঁ আৰু তেওঁলোকক এক্সপ্লেইন কৰি দিওঁ যে কেনেকৈ ইনহেলাৰবোৰ ল'ব লাগে বা মেডিচিনবোৰ ল'ব লাগে আৰু তাৰপিছতে লগে লগে তেওঁলোকৰ ফিজিঅ'থেৰাপি ছেশ্যন কিছুমান লাঙৰ স্পেচিয়েল এক্সাৰচাইজ আছে সেইবিলাক আমি ষ্টাৰ্ট কৰোঁ আৰু ৰেগুলাৰ এটা ফ'ল' আপ লাগে এইবিলাক পেচেণ্টত আৰু লগত COPD ৰিলেটেড কিছুমান কমপ্লিকেশ্যন আছে নে সেইবিলাক আমি টাইম টু টাইম চেক আপ কৰি থাকিব লাগিব এক্সাৰচাইজ কৰি থকাটো চাগে বহুত ইম্পৰ্টেণ্ট হয় মানুহে এক্সাৰচাইজ কৰি থাকিলে চাগে লাংছটো হেল্ডি হৈ থাকে কি ক'ব ডেফিনেটলি চ' এক্সাৰচাইজ বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয় COPD মেনেজমেণ্টত কাৰণ যিমানে আমি লাঙৰ এক্সাৰচাইজবোৰ কৰোঁ সিমানে লাংছৰ ষ্ট্ৰেংথটো মেইনটেইন হৈ থাকিব আৰু প্লাছ ইয়াৰ কাৰণে একচুৱেলি পালমনি ৰিহেব বা এটা কিছুমান স্পেচিয়েলাইজ এক্সাৰচাইজ প্ৰগ্ৰেম থাকে তো সেইবিলাক প্ৰগ্ৰেমত কি হয় আমি পেচেণ্টক কেনেকৈ গ্ৰেজুৱেলি সিহঁতৰ এক্সাৰচাইজ কেপাচিটিটো ইনক্ৰিজ কৰিব পাৰি আৰু তেখেতৰ লাংছৰ মাচলবোৰ আমি কেনেকৈ ষ্ট্ৰেন কৰিব পাৰোঁ সেইবিলাকৰ কাৰণে তেওঁলোকক কিছুমান ট্ৰেইনিং প্ৰট'কল থাকে সেইমতে তেওঁলোকক ট্ৰেইন কৰা যায় আৰু এই ইউজুৱেলি তেওঁলোকে মানে 3 to 4 days a week ট্ৰেইনিং ল'ব লাগে আৰু তাৰপিছত যেতিয়া ট্ৰেইনিংটো কমপ্লিট হয় তেওঁলোকে ঘৰতে সেইখিনি এক্সাৰচাইজ কণ্টিনিউ কৰি থাকিব লাগে What about lifestyle changes? এনেকা কি lifestyle changes বা food habits কেনেকৈ কি কৰিব লাগে Okay, COPD basically lifestyle changes ভিতৰত মেইন ইছ্যু হ'ল যে দে শুড এভইড স্মকিং যদি কৰি আছে and then any kind of pollution বা য'ত ৰিস্ক অফ ইনফেকশ্যন থাকে সেইখিনিৰ পৰা দূৰত থাকিব লাগে আৰু প্লাছ এটা হেল্ডি ডায়েট ফ'ল' কৰিব লাগে হেল্ডি ডায়েট বুলি ক'লে নৰ্মেল খোৱা বোৱাটো তেওঁলোকে চবেই কৰিব পাৰে জাষ্ট কোল্ড ফুড বা জাংক ফুড ফাষ্ট ফুড এইবিলাক তেওঁলোকে এভইড কৰিব লাগে আপোনালোকৰ জেনেৰেলি ক্লিনিকত COPD পেচেণ্টছ কিমানকৈ দেখা পায় এমাহত অ'কে বা একদিনত okay we see lots of COPD patient
So almost 20-30% of our OPD patients are COPD patients per day. And if you see in ICU also, again, number of COPD patients is very high. So again, 40-50% sometimes we have a COPD patient in an ICU, particularly winter season. Thunder hammer mein COPD patient or ba ketiba rainy season telogor infection rate to high hoi jay, or infection hole telogor ketiba ICU care proyojon hoy. So our majority across the world around ketiba around average 10-20% patient ICU thake COPD patient mane. So যেতিয়া মানে যেতিয়া ডায়াগনোজ হয় COPD তাৰ পিছত এটা বহুত সিরিয়াস লেভেল হৈ যোৱাৰ পিছত ICU এডমিশন কৰিবলগীয়া হয় COPD গুৱাহাটীত কিমান কমন হয় COPD আমাৰ গুৱাহাটীতো যথেষ্ট কমন হয় কাৰণ আমাৰ ধৰি লওক বৰ্তমান স্মোকিং ৰেট ইজ অলসো গোইং হাই আৰু স্মোকিংৰ কাৰণে হোক বা পলিউশনৰ কাৰণে হোক COPD প্ৰিভেলেন্সটো বাঢ়ি গৈ আছে তথাপি ইয়াৰ ওপৰত এক্সাক্ট ডাটা বা ফিগাৰটো ক'ব পৰা অৱস্থাত নাই বৰ্তমান কোনটো বয়সৰ পৰা কোনটো বয়সলৈকে সবতকে বেছি COPD কেसेছ হয় মেজৰিটি COPD পেশেন্ট স্টাৰ্টিং হয় 40 ইয়াৰ্ছৰ ওপৰত আৰু এৰাউণ্ড 60-70 ত ইয়াৰ প্ৰব্লেমটো আৰু বেছিকৈ দেখা দিয়া যায় তাকে সৰুতে মানে যেতিয়া ইয়াং হৈ থাকে মানুহ তেতিয়া ডায়াগনোজ নহয় বা COPD টো ডেভেলপ নহয় হিমান লেভেললৈকে স্মোক নকৰে চাগে মানুহ একচুয়ালি পেশেন্টৰ মিনিমাম 5 to 10 ইয়াৰ্ছ স্মোকিংৰ এক্সপোজাৰ লাগে তাৰ পিছতে ইউজুৱেলি COPD হয় তো হেতু কাৰণে কি হয় যে এটা টাইম পিৰিয়ড লাগে সো ইউজুৱেলি উই সি COPD আফটাৰ 40 অনলি বিলো 40 প্ৰিভেলেন্স টু কম হেবিলাক বেলেগ বেলেগ কিছুমান ফ্যাক্টৰছ থাকে যাৰ কাৰণে হ'ব পাৰে বাট দিস ইজ নট সো কমন COPD কোনটো এক্সট্ৰিম লেভেল কোনটো হয় যোনটো আমি আপুনি পেশেন্ট এটা দেখিলে গম পাই তাৰ এক্সট্ৰিম লেভেলত COPD সিভিয়াৰ COPD হল যিবিলাক ধৰি লওক পেশেন্টৰ উশাহ লোৱা দিগদাৰি আছে বহিও তেওঁলোকে উশাহটো লোৱাতে দিগদাৰি পাই আছে এটা মাইল্ড COPD বিলাকত কি অকমান খুজ কাৰিলে বা এক্সাৰচন কৰিলে তেওঁলোকৰ ব্ৰিডিং প্ৰবলেমটো হয় বাট যিবিলাক পেশেন্টে বহিও উশাহটো ল'ব পৰা নাই কাহ হৈ আছে অক্সিজেন লেভেলটো কমি গৈছে আৰু কিছুমান পেশেন্টৰ কাৰ্বন ডাই অক্সাইড লেভেলটো বাঢ়ি গৈ থাকে COPD যিমানে ওয়াৰ্স হৈ গৈ থাকে হিহঁতৰ কাৰ্বন ডাই অক্সাইড লেভেল বাঢ়ে তো এইবিলাক পেশেন্টক আমি সিভিয়াৰ COPD ক্যাটাগৰীত ধৰো বা যিবিলাকৰ ফ্ৰিকুৱেন্ট হস্পিটেলাইজেশ্যন লাগি আছে সেইবিলাক পেশেন্ট ইনিশিয়াল সাইনস এন্ড সিম্পটমস কি হয় ইনিশিয়ালি পেশেন্টৰ কাহ হ'ব আৰু উশাহতে দিগদাৰি হ'ব ভাগৰ লাগি থাকিব কেতিয়াবা বুকুৰ বিষ হ'ব পাৰে চেষ্ট ডিসকমফৰ্ট টাইপৰ টাইটনেছ টাইপৰ এনেকুৱা ধৰণৰ প্ৰবলেম ইনিশিয়ালি ষ্টাৰ্টিং হয় আপোনালোকৰ হস্পিটেলত পলো হস্পিটেলত ক্ৰিটিক্যাল পেশেন্টস বিলাকৰ কেনেকৈ ট্ৰিটমেন্ট কৰা হয় কি কৰে ওকে আমাৰ ইয়াতে একদম মাইল্ড পেশেন্টৰ পৰা ক্ৰিটিক্যালি ইল পেশেন্ট গোটেইখিনি ট্ৰিটমেন্ট কৰিব পৰা ফেচিলিটিটো আছে তো আমাৰ ক্ৰিটিক্যালি যিবিলাক COPD পেশেন্ট থাকে ক্ৰিটিক্যালি ইল যিবিলাকক ICU লাগে আমাৰ তাতে ICU কেয়াৰ দিয়া যায় তাৰ ভিতৰত মেজৰিটি পেশেন্ট কি হয় তেওঁলোকৰ ইউজুৱেলি কাৰ্বন ডাই অক্সাইড বাঢ়ি গৈ থাকে তো সেইবিলাক ৱাশ আউট কৰাৰ কাৰণে কিছুমান ইকুইপমেন্ট আছে আমি বাইপাপ বা নন ইনভেচিভ ভেন্টিলেশ্যন বুলি কওঁ সেইবিলাক ইউজুৱেলি COPD পেশেন্টত ইউজ কৰা হয় সেইবিলাক ইউজ কৰিলে কিছুদিনৰ ভিতৰত তেওঁলোকৰ কাৰ্বন ডাই অক্সাইড লেভেলটো কিছু পৰিমাণে কমি গৈ থাকে আৰু কেতিয়াবা এনেকুৱা মেচিন পেশেন্টে ঘৰতো ইউজ কৰিবলগীয়া হয় আৰু প্লাস লগতে তেওঁলোকৰ ইনফেকশন থাকিলে ইনফেকশন কন্ট্ৰোল আৰু বাকিবিলাক মেজাৰমেন্টও ল'ব পৰা যায় ডেথ হোৱাৰ চান্সেস আছে নেকি yes definitely যদি সিভিয়াৰ COPD থাকে and with time disease to progress কৰে তেতিয়া হলে mortality risk definitely থাকে আপোনালোকৰ হস্পিটেলত আপোনালোকৰ ডিপাৰ্টমেন্টত COPD বাদ দি আৰু কি পালমোনাৰী ডিজিজৰ ট্ৰিটমেন্ট কৰে আপোনালোকে ওকে আমাৰ ইয়াতে এপোলো হস্পিটেলত আমি COPD বাহিৰেও যিকোনো লাংছৰ প্ৰবলেম এলাৰ্জিৰ প্ৰবলেম এলাৰ্জিক ৰাইনাইটিছ চৰ্দিকা বা এজমাৰ প্ৰবলেম এইবিলাক আমি মেজৰিটি ড্ৰিল কৰোঁ প্লাছ টিউবাৰকুলোচিছ আমাৰ ডিল কৰা যায় নিউমোনিয়া প্লাছ স্লিপ এপনিয়া বুলি এটা বেমাৰ আছে য'ত পেচেণ্টৰ স্নৰিং আৰু হয় আৰু অক্সিজেনটো ৰাতি কমি যায় তো এইবিলাক কমন ডিজিজ আমি ডিল কৰোঁ ইয়াতে Pulmonology department to northeastern বা Guwahati বা Guwahati let's talk about Guwahati pulmonology department to আপোনালোকে এইটো হস্পিটাল পলো হস্পিটালত কেনেকৈ rank কৰিব compared to others বা pulmonology departments কম আছে নেকি গুৱাহাটীত ইনিশিয়ালি এনে পালমোলজি হিচাপে নাম্বাৰ ডক্টৰছৰ কমেই আছে গুৱাহাটীত বাট নাম্বাৰটো গ্ৰেজুৱেলি ইনক্ৰিজ হৈ গৈ আছে আৰু এতিয়া লাহে লাহে বহুতবিলাক হস্পিটেলতে আমাৰ পালমোলজি ডিপাৰ্টমেণ্ট আছে তথাপি আমাৰ এপোলোৰ পালমোলজি ডিপাৰ্টমেণ্ট ইজ ওৱান অফ দ্য ওল্ডেষ্ট পালমোলজি ডিপাৰ্টমেণ্ট আৰু ইয়াতে মোটামুটি আমাৰ যিখিনি ফেচিলিটি আছে ইট অলমোষ্ট এট পাৰ উইথ দ্য এনি আদাৰ হস্পিটেল আউটসাইড আছাম অলছ'
So, guys, the takeaway today would be to follow expert advice and quit smoking. The dust and the polluted air around us these days are already straining our lungs and making us, putting us at risk of COPD. And I hope this was a fruitful session, and I hope to engage with you in a similar session on another topic another pertinent topic later. And I would like to thank Dr. Kripesh Ranjan Sharma for his expert opinion and advice on COPD. Thank you all for joining.